মানে এজনী ছোৱালীয়ে সুন্দৰ অভিনয় কৰিছিল। হেল্ল' দোস্তো, ৱেলকাম টু মাই ইউটিউব চেনেল ভাস্কৰ শৰণীয়া। আচ্ছা বাৰু, আজি মই মোৰ চেনেলত দেখুৱাব বিচাৰিছোঁ মোৰ অফিচত এটা হোৱা অভিনয়ৰ মানে অলপ চমু মুহূৰ্ত, মানে এজনী ছোৱালীয়ে সুন্দৰ অভিনয় কৰিছিল, সেইখিনিকে দেখাবৰ কাৰণে মই এই ভিডিঅ'টো মানে ইউটিউবত আপলোড কৰিছোঁ। ঠিক আছে, বেলেগক কপি কৰা নাই বাৰু, আপলোডটো দীঘল হৈ গ'ল বাৰু, ডিম্পু বৰুৱাৰ নিচিনা হৈছে। ঠিক আছে, তেন্তে মই চুৰু কাৰণে খুলিছোঁ যাতে বেলেগৰ প্ৰতিভাবিলাক দেখাব পাৰোঁ, বেলেগে কোনোবাই গান গায় কোনোবাই নাচি ভাল পায় এইবিলাক মই দেখাবৰ কাৰণে মই ইউটিউব চেনেলটো খুলিছোঁ। যদি আপোনালোকে মোক ছাপোৰ্ট কৰিব বিচাৰে তেনেহ'লে মোক ছাবস্ক্রাইব কৰিব, লগতে ভিডিঅ'টো ভাল যদি লাগে লাইক কৰিব, যদি বেয়াও লাগে কমেন্ট কৰি জনাই দিব। ঠিক আছে, আপোনালোকে মোক সহায় কৰে তেতিয়াহে মোৰ ভিডিঅ'বিলাক বনাবলৈ মানে ইচ্ছা যাব। যদি আপোনালোকে ভিডিঅ'টো অকণো মানে সঁহাৰি নিদিয়ে মানে মোক, তেতিয়াতো মোৰ ভিডিঅ'বিলাক এডিটিং কৰিবই মানে ইচ্ছা নাযায়। মানে এতিয়া যিহেতু মোৰ ভিউ 10-20 কিবাকৈ যায় আৰু, 50-150 তো ইমান এটা এডিট চেডিট কৰিব মোৰ ইচ্ছাই নাযায়। যদিহে আপোনালোকে মোৰ ভিডিঅ'টো চাই লাইক কমেণ্ট কৰে তেতিয়াহ'লে মোৰ নিশ্চয় ইচ্ছা যাব। মোৰ নিজে মোৰ গীটাৰ আছে, মই গীটাৰ বজাই শুনাম আপোনালোকক। ঠিক আছে, মোৰ বাঁহী আছে, এই তাত আছে বাঁহীবিলাক, মই বাঁহীও বজাই শুনাম আপোনালোকক। ঠিক আছে, গতিকে মোৰ ভিডিঅ'টো শেষলৈ চাব আৰু মানে চাই থাকিব, মই যেইটা ভিডিঅ'টো সেইটাই চাই থাকিব, যেইটা ভিডিঅ'টো সেইটাতে লাইক কৰিব। ঠিক আছে, আৰু বহুত ভিডিঅ' বনাম মই, মানে যদিহে আপোনালোকে চেনেলটো ছাবস্ক্রাইব কৰে, শ্বেয়াৰ কৰে, কমেণ্ট কৰে, লাইক কৰে। ঠিক আছে,